Hello friends, my Moshumi. Aji apnalokor karone eta moi notun video loi aisu. Ajir video tut moi apnaloko kenako ami pelonia dhupor packetore ghorote bisoni banabo paru. Oti sundor design di heituke moi aji apnalokok dekham. Gotike apnaloke jodi hikibo bisarise tenahole video tu hekholoke bhalkoi sabo aro video tu sa apnalokor nichoy bhal lagibo. Gotike video tu like koribole na pahoribo aro channel jodi subscribe kora nai kori lobo. Channel subscribe korte kakhot bell icon press korte friends eta sa protomote apnaloke enekoke dhupor packet loi lobo aro dhupor packetor uporor onkho kini apnaloke kati side kori dibo yate moi duita sideote kati lisu aro enekoke apnaloke duta dhupor packet lobo aro duitate apnaloke majhe di enekoke kati dibo moi dekhua dhorone এনে ধৰণে আপোনালোকে কাটি পাৰি লব ভালকৈ এইটো সব মই জনকাকে দেখুৱাইছো আৰু যেটো নেক্সট আছে আৰু এটা টুকুৰা হেতু আপোনালোকে এনেকাকে কাটি দুটা পিস উলাই লব আৰু এই দুটায়ে মই বিছনি বনাবৰ কাৰণে ইউজ কৰিম সো আপোনালোকে চাই থাকিব নেক্সট কি কৰিব লাগে হেতু মই আপোনালোকক এটা দেখুৱাই আছো এতিয়া সব ফ্ৰেন্ডছ এই যেটো ধূপৰ পেকেট আছে এই ধূপৰ পেকেটৰ মই সাইডত কাপোৰ লগাই দিম এই সাইড গিটাত কাপোৰ লগাই দিম আৰু এই কাপোৰটো আপোনালোকে যিকোনো ডিজাইনৰে লগাব পাৰে সো এতিয়া এই যেহেতু ইয়াতে সাইডত কাপোৰ লগাম হেতু এতিয়া আমি জুখিব লাগিব আৰু হেতু কাৰণে এই ফোল্ড হোৱা এৰিয়াটো এৰি বাকিখিনি গুটিখিনি আপোনালোকে টেপৰ সহায়ত জুখি লব এটো সব ইয়াতে মই দেখুৱাইছো কেনেকৈ জুখিব লাগে এনেকৈকে এনে ধৰণে আপোনালোকে ফোল্ড এৰিয়াটো অলপ এৰি লব এটো ফোল্ড এৰিয়াটো এটো এৰি তাৰ পিছত আপোনালোকে ইয়াতে জুখটো লৈ লব গুটিখিনি আৰু যেটো সাইডত একেবাৰে আপোনালোকে লাস্ট মেজাৰমেন্ট লব এটো ফোল্ড এৰিয়াটো এৰিহে লব আৰু ইয়াতে মোৰ 20.5 উলাইছে গটেকে এই 20.5 ৰ আমি ডাবল কৰিব লাগিব তেতিয়া আমাৰ হ'ব 41 ঠিক আছে সো এটা আমি 41 দীঘল সাইজৰ কাপোৰ টুকুৰা লৈ লব মোৰ 41 উলাইছিল গটেকে 41 দীঘল সাইজৰ মই কাপোৰ টুকুৰা এটা কাটি লৈছো আৰু আপোনালোকৰ যেটো ডিজাইনৰ কাপোৰ আছে সেই কাপোৰটো আপোনালোকে কাটি লব আৰু ইয়াৰে যেটো বহল হে বহলটো আপোনালোকে 3 ইঞ্চি ৰাখিব ঠিক আছে সো আৰু 3 ইঞ্চি ৰখাৰ পিছত আপোনালোকে এনেককে ফোল কৰি গেনে মেচিনত সাইডখিনি সিলাই কৰি লব ঠিক আছে তেতিয়া মানে হুটাটো উলাই না থাকে এনেককে গুটেইখিনি সাইডটো আপোনালোকে দুটা সাইডতে সিলাইটো কৰি লব মেচিনত এইটো সব ফ্ৰেন্ডছ সাইডৰ সিলাইটো মই কৰি লৈছো এনে ধৰণে আপোনালোকে সাইড সিলাইটো কৰি লব তাৰ পিছত এতিয়া এটা বেজি লব তাতে খুটা ভৰাই লব বেজিত খুটা ভৰোৱাৰ পিছত আপোনালোকে এনেকৈকে সাইডে দি অলপ অলপ কৰি সিধা সিলাই মাৰি দিব এটো সব মই এটা দেখুৱাই দিছো এনেকৈকে বেজিটো এবাৰ উলাব এবাৰ সোমাব হেনা কৰি কিনে আপোনালোকে মানে দীঘল কৰি সিলাইটো কৰি যাই থাকিব গুটেইখিনি কৰিব লাগিব যেনেকৈ কাপোৰ সিলাই তেনেকৈকে সিলাইটো কৰি যাই থাকিব এনে ধৰণে আপোনালোকে গুটেই সাইডটো সিলাই কৰি লব এটা সব ফ্ৰেন্ডছ যেটো সাইড সিলাই আছে এই সাইড সিলাইটো কৰি উঠি আপোনালোকে এনেকুৱাকে টানি দিব মানে যেটো সিলাই আছে সিলাই কৰা সূতাটো এটো টানি টানি দিব আৰু এনেকুৱাকে টানি আপোনালোকে কাপোৰটো কুচকুচ কৰি লব মানে ডিজাইন দি লব ঠিক আছে মানে প্লেন ডিজাইন দিলে অলপ ভালো নালাগে অলপ কুচকুচ দিলে ভাল লাগে সেইটোৰ কাৰণে আপোনালোকে এনেকুৱা কাপোৰটো ডিজাইন দি ল'ব পাৰিব সো ইয়াতে মই এনেকুৱাকে কুচকুচ কৰি লৈছো আৰু গোটেইখিনিতে মই কৰি ল'ম সো আপোনালোকক দেখুৱাইছো এইটো সব ফ্ৰেন্ডছ এই গোটেইখিনিত মই কৰি লৈছো ডিজাইনটো দি লৈছো সো এনেকুৱাকে আপোনালোকে ডিজাইনটো দিব পাৰে আৰু এতিয়া আপোনালোকক মই দেখুৱাইছো মই কেনেকুৱাকে লগাম সো এইটো আপোনালোকে যেটো ফোল্ড আছে সেই ফোল্ড এৰিয়াটো এৰি আপোনালোকে এনেকুৱাকে লগাব লাগিব কাপোৰটো এইটো সব সাইডত এনেকুৱাকে লগাই ল'ব লাগিব
আৰু মই যিমানখিনি জোখত কাপোৰটো লৈছিলো সেইখিনি জোখতে মোৰ গুটিখিনি হৈ গৈছে সো এনেকুৱাকে আপোনালোকে জোখটো লৈ লব মই দেখুৱাই দিছো আপোনালোকক সো এনেকুৱাকে আমি সিলাইটো কৰিব লাগিব এটা মই সাইডত সিলাই মাৰি দিম কিন্তু সিলাই মাৰৰ নিয়ম আছে সো কেনেকুৱাকে সিলাইটো কৰিব লাগিব হেতু মই আপোনালোকক দেখুৱাম গটিকে এনেকুৱাকে আপোনালোকে ডিজাইনটো দি লৈ জোখি লব যিমানখিনি আপোনালোকৰ ডিজাইনটো প্ৰয়োজন হ'ব হিমানখিনি লৈ ৰাখি তাৰ পিছত লাস্টৰ যেটো হুতৰ গাঠি থাকে হেতু মাৰি দিয়া আপোনালোকে দুটা ধূপৰ পেকেটৰ যেটো টুকুৰা কাটি লৈছিলে হে দুটা সমানকে লব তাৰ পিছত এতিয়া যেহেতু ডিজাইনটো আমি লগাব লাগিব কাপোৰৰ ডিজাইনটো তাৰ কাৰণে আমি এটো সিলাই কৰিব লাগিব কিন্তু সিলাইটো সুবিধাজনক হ'বৰ কাৰণে মই ইয়াতে কাটা কম্পাছৰে মানে ফুটা কৰি লম এনেকুৱাকে আপোনালোকে সৰু সৰু কাটা কম্পাছে দি নহ'লে বা কিবা বেলেগ জোঙাল বস্তু আছে যদি সেইটোৰে আপোনালোকে ফুটা কৰিব পাৰে এনেকুৱাকৈ ফুটা কৰিলে তাৰমানে চিলাওঁতে মানে সুবিধাজনক হয় আৰু বেছি প্ৰেছ কৰিবও নালাগে বেজীৰে সেইটোৰ কাৰণে ইয়াতে মই গোটেই ৰাউণ্ডতে মই ইয়াতে বিন্ধা কৰি ল'ম চ' এনেকুৱাকৈ আপোনালোকে গোটেইকেইটা ছাইডতে এনেকুৱাকৈ ফুটা কৰি ল'ব এইটো চাওক ফ্ৰেণ্ডছ গোটেইকেইটা ছাইডতে মই ফুটা কৰি লৈছোঁ আৰু এতিয়ালৈকে যিহেতু আমাৰ চিলাই হোৱা নাই এইটো চিলাইৰ কাৰণে কৰা হৈছে গতিকে এতিয়া মই আপোনালোক দেখুৱাই আছোঁ এতিয়া চাওক যিটো আমি কাপোৰৰ ডিজাইন বনাইছিলোঁ সেই ডিজাইনটো আপোনালোকে দুটা ধূপৰ পেকেটৰ মাজত সোমোৱাই দিব এইটো চাওক তলত থাকিব ধূপৰ পেকেটৰ টুকুৰাটো আৰু ওপৰতো থাকিব লগতে মাজত আপোনালোকে এইটো এনেকৈ সোমাই ল'ব তাৰপিছত আমি এতিয়া চিলাইটো কৰিব লাগিব এতিয়া আপোনালোকক মই দেখুৱাই আছোঁ এতিয়া আপোনালোকে বেজীত সূতা ভৰাই ল'ব তাৰপিছত যেনেকুৱাকৈ মই দেখুৱাইছোঁ সেনেকুৱাকৈ কাপোৰটো ভৰাই ল'ব পেকেটৰ মাজত তাৰপিছত ভৰাই লৈ আপোনালোকে য'ত আপোনালোকে বিন্ধাটো কৰিছিলে সেই বিন্ধাটোত আপোনালোকে সোমোৱাই সোমোৱাই বেজীৰে ধুনীয়াকৈ চিলাইটো কৰি ল'ব এতিয়া মই দেখুৱাই আছোঁ আপোনালোকক অলপ ভালকৈ ধৰি ল'ব ফাৰ্ষ্ট চিলাইটো কৰোঁতে এইটো চাওক এনেকুৱাকৈ আপোনালোকে বিন্ধাকেইটাত বেজীকেইটা সোমোৱাই দি চিলাইটো কৰি ল'ব এনেধৰণে আপোনালোকে কাপোৰৰ ডিজাইনটো ধূপৰ পেকেটৰ মাজত ৰাখি চিলাইটো কৰি ল'ব এতিয়া মই আপোনালোকক চিলাইটো হোৱাৰ পিছত দেখুৱাই আছোঁ এইটো চাওক ফ্ৰেণ্ডছ মই গোটেইকেইটা ছাইডতে ডিজাইনটো সোমোৱাই লৈ চিলাই কৰি লৈছোঁ এতিয়া মই ছাইডত যিহেতু বিচনী বিচিবৰ কাৰণে আমাৰ ষ্টিকৰ প্ৰয়োজন হয় গতিকে এইটো ষ্টিকটো মই নিজে ঘৰতে বনাই লৈছোঁ আপোনালোকৰ যদি পুৰণা বিচনীৰ আছে তেনেহ'লে বনাই ল'ব পাৰিব চ' এইটো যদি ঘৰত বনায় তেনেহ'লে মাজত আপোনালোকে বাঁহটো ফালি ল'ব ফালি লৈ তাৰপিছত যিটো অংশত কাপোৰৰ ডিজাইনটো আমাৰ দিয়া হোৱা নাছিলে সেই অংশটো আপোনালোকে ইয়াতে মাজত সোমোৱাই ল'ব বাঁহটোৰ মাজত চ' এনেকুৱাকৈ আপোনালোকে সোমোৱাই ল'ব সোমোৱাই লৈ তাৰপিছত আমি এই ছাইডকেইটা চিলাই কৰি ফিটিং কৰি ল'ম এতিয়া চাওক যিটো ষ্টিক আমি লগাইছিলোঁ তাৰে ওপৰৰ অংশটোত মই চিলাই কৰি ভালকৈ গাঁঠিটো মাৰি ল'ম যাতে পিছলৈ ওলাই নাযায় তেনেকুৱাকৈ আপোনালোকে টাইটকৈ গাঁঠি মাৰি ল'ব
মই সুতা দিয়ে ভালকৈ গাঁঠি মাৰি লৈছো এনেকৈ মেৰিয়াই লৈ আপোনালোকে কেইপেচমান মেৰিয়াই লোৱাৰ পিছত আপোনালোকে এনেধৰণে গাঁঠিটো মাৰি ল'ব টাইট কৰি উপরে সিলাইটো করার পিছত সুতাটো নিছিঙিব আপোনালোকে তাৰ পিছত হে সুতাটো দিয়ে আপোনালোকে মাজৰ অংশটো সিলাই কৰি লব আৰু এই সিলাইটো কৰিলে যেটো ষ্টিকটো মজবুত হৈ থাকে আৰু সহজে উলাই না যায় হেটোৰ কাৰণে এটা মই সিলাইটো কৰি দিছো এনেকৈ আপোনালোকে কেবাৰমান সিলাই কৰি লব মাজত মই এটা তিনিবাৰ চাৰিবাৰমান কৰিছো গতিকে আপোনালোকে এনেকৈ সিলাইটো কৰি লব এনে ধৰণে আপোনালোকে এটা সিলাই কৰাৰ পিছত আৰু মাজত কেতামান সিলাই দি দিব এতে মই আৰু এটা সিলাই মাৰি দিছো মাজত এনে ধৰণে আপোনালোকে আৰু সিলাইটো কৰি দিব মাজৰ দুটা সিলাই মোৰ হৈ গৈছে গতিকে এতিয়া মই একেবাৰে ষ্টিক ডালৰ লাষ্টৰ অংশটো সিলাই কৰিম সো এতিয়া এনেকুৱাকৈ যেনেকুৱাকৈ মাজৰ চিলাইকেইটা কৰিছোঁ তেনেকুৱাকৈ আপোনালোকে শেষৰ যিটো অংশটো আছে তাতেও সেই একে প্ৰচেছতে চিলাইটো কৰি ল'ব আৰু ভালকৈ চিলাইটো কৰি উঠি আপোনালোকে ভালকৈ টাইটকৈ গাঁঠিটো মাৰি দিব লাষ্টৰ ফালে মই গাঁঠিটো মাৰি লৈছোঁ চ' এনেকুৱাকৈ আপোনালোকে সূতাৰে গাঁঠিটো মাৰি লৈ তাৰপিছত যিখিনি ৰৈ যোৱা সূতা এইটো কাটি দিব এইটো চাওক ফ্ৰেণ্ডছ যিটো আমি ঘৰুৱাভাৱে প্ৰস্তুত কৰি লৈছোঁ এই প্ৰস্তুত কৰি লোৱা বিচনীটো হৈছে এইটো চ' এনেকুৱাকৈ আপোনালোকে গৰমৰ দিনত পেলনীয়া ধূপৰ পেকেটেৰে সুন্দৰকৈ ডিজাইন দি এনেধৰণে বিচনী বনাই ল'ব পাৰে চ' এইটো মই আপোনালোকক যিটো পদ্ধতি দেখুৱাইছোঁ এই পদ্ধতিটো একেবাৰে সহজ পদ্ধতি সো এনেকুৱাকৈ আপোনালোকে ঘৰতে সুন্দৰকৈ বিচনী বনাই লৈ ইউজ কৰিব পাৰে সো ফ্ৰেণ্ডছ আজি ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে মোক জনাব আশা কৰোঁ আপোনালোকৰ আজি ভিডিঅ'টো ভাল লাগিছে বুলি ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্টছ কৰি দিব আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই পুনৰ আহিম আজিলৈ ইমানে ধন্যবাদ